হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই যুৱ মহোৎসৱলৈ। আপোনালোকক 2024 লখিমপুৰ তেলাহী কমলাবৰীয়া মহাবিদ্যালয়লৈ। আৰু এতিয়া যুৱ মহোৎসৱ চলি আছে, ফেষ্টিভেল চাৰিদিনীয়া কাৰ্যসূচীৰে আৰু আৰম্ভ হৈ গৈছে। বিভিন্ন জেগাৰ পৰা বিভিন্ন ছাত্ৰ ছাত্ৰী আহিছে আৰু তাৰ লগতে ছাৰ বাইদেউসকল আহিছে। লখিমপুৰ তেলাহী কমলাবৰীয়া মহাবিদ্যালয়ত উপস্থিত হৈছে আৰু কেম্পিং চলি আছে। এয়া চিত্ৰশিল্পী নীলপৱন বৰুৱাৰ এখন চিত্ৰশিল্পী অডিটৰিয়ামত। আৰু তাৰ পিছতে এইখিনি এটা কাৰ্যালয় বনাই দিয়া হৈছে। কাৰ্যালয়ৰ লগতে যিসমূহ গ্ৰন্থমেলা হওক, স্বাস্থ্য শিবিৰ হওক, সকলো ইয়াতে এই কাৰ্যালয়কেইটাতে আছে। আৰু তাৰ লগতে এইখন হ'ল গ্ৰন্থমেলা, সতীৰ্থ গ্ৰন্থমেলা। ইয়াত বিভিন্ন ধৰণৰ কিতাপ আছে। তাৰ লগতে যিসকলে কিনিছে, কিনিছে, মেচুদা বেচিছে, আৰু এইটো এটা এডভাৰটাইজমেণ্ট, ইউনো ফিনো বেংক। আৰু ইয়াৰ জুই তাপ লৈ আছে। এপিনে হ'ল বিহু মঞ্চ, ইয়াত মানে বিভিন্ন আপোনাৰ 5টা ষ্টেজ হয়। আৰু এতিয়া গৈ আছোঁ মই অডিটৰিয়ামত। অডিটৰিয়ামত গৈ মেলি দেখা পালোঁ এটা চেলফি ষ্টিক, আৰু ইয়াত বিভিন্নজনে ফটো তুলিছে। সকলোৱে ফটো তোলাৰ পিছত আমি দেখিলোঁ, তাৰপিছত ইন্দ্ৰেশ্বৰ শৰ্মাৰ প্ৰেক্ষাগৃহ, আমাৰ যিটো অডিটৰিয়াম, এই অডিটৰিয়ামত নাটক চলিব। আৰু তাৰপিছত আমি ওলাই আহিছিলোঁ বাহিৰলৈ, আৰু বাহিৰত ওলাই আহি দেখিলোঁ বিভিন্নজনৰ, মানে আপোনাৰ বিভিন্ন ছাত্ৰ ছাত্ৰীসকলৰ মাজত একগোট হৈ যি বিহু, সেই বিহু মাৰি আছে, তাৰ আনন্দ কৰিছে ইয়াতে। চাওক আপোনালোকেও এই বিশেষ প্ৰতিবেদন। এটাৰ পাছত এটাকৈ গান গাই সকলোৱে আনন্দ কৰিলে, আৰু আনন্দ কৰাৰ লগতে সকলোৰ যি মিলা প্ৰীতি, এই মৰম চেনেহবোৰ বাঢ়ি গ'ল ইয়াৰ লগতে। আৰু আনফালে এজন, যিজন লখিমপুৰ তেলাহী কমলাবৰীয়া মহাবিদ্যালয়ৰ চকীদাৰ হয়, তেখেতেও অন্য এটা আমোদ যোগালে। আৰু চাওক আপোনালোকে বিশেষ প্ৰতিবেদন, হয়তো আপোনালোকৰো হাঁহি হাঁহি পেট বিষাই যাব। চাওক এইফালে আমাৰ হৈ আছে যোজনা। গতিকে বিহু আমি অসমীয়া জাতীয় সংস্কৃতি হয়, গতিকে চাওক আজি এই বিহু সংস্কৃতি
রখি দিছে আজি আমি বিহু ফালে যোরহাট ফালে গোলাঘাট মাজতে ধরিলে তু ঢুল বজা ক বর্তমান ঘোড়া ঢোল বজা আমার বর্তমান মানে বয়স বাড়িছে যদিও আমার ডেকা লড়ার দরে হয়ে আছে আর তখেলে বিহু গায় ভাল পায় গতি কেনকা লাগিল আজি কোকসুন কেনকা লাগিল কোকসুন কেনকা লাগিল কেনকা লাগিল আপনি কক আপনার কেনকা লাগিল মূল ভাল লাগিল আচ্ছা এটা কথা কি আপনার যে মন এই মন আপনি কি বলে জানাব আর ডেকা লড়া সকল কি জানাব ডেকা লড়া সকল জানাম যে কোনোদিনাই এনেকা আনন্দ ভাব কোনোদিনাই যাতে সকলে বিহু সংস্কৃতি যিয়ে সংস্কৃতি সেই সংস্কৃতি জিয়াই রাখক ধরে রাখক সকলের বাবে জিয়াই কবল।